ও কাইদো ধুনীয়া ছোৱালীজনী দেখিবলৈ নাইকিয়া হলো গাঁওখনত। এ গৰু এতিয়া কি মাহ? এতিয়া কাতি আঘোণ। চব ধুনীয়া ধুনীয়া অসমীয়া ছোৱালী পুৰা পথাৰত ব্যস্ত। বা অসমীয়া ছোৱালীয়েও ধান কাটিবলৈ ওলালে নেও? বাপেৰ মূৰটো, চব অসমীয়া ছোৱালীয়ে পথাৰত গৈ ৰীল বনোৱাত ব্যস্ত। ক'ত ধুনীয়া ছোৱালী বিচাৰি পাবি? এইটো কিন্তু বেয়া কাম কৰিছে মামাই মামাই।